মই দেখুৱাব বিচাৰিছোঁ আচলতে কি স্থানত কেনেধৰণে ঘটনাটো সংঘটিত হৈছিল বা কি কাৰণে সংঘটিত হ'বলৈ পালে সেয়া আমি দেখুৱাম। এয়া হৈছে এই মুহূৰ্তত মই যি স্থানত উপস্থিত আছোঁ, এয়া খানাপাৰাৰ এইটো ফালেৰে গ'লে আমি এ পি এছ চি অফিচলৈকে যাব পাৰোঁ অথবা ছায়েন্স মিউজিয়ামলৈ যাব পাৰোঁ। আৰু এয়া হৈছে আচলতে যি খানাপাৰাৰ পৰা কইনাধৰালৈকে যাব পৰা পথ আমি দেখুৱালোঁ। এয়া হৈছে খানাপাৰাৰ মূল পথৰ পৰা জি এছ ৰোড সংযোগী পথ, আৰু এয়া হৈছে আনটো মূৰত যদি দেখুৱাই ময়ূৰে, এয়া হৈছে ছয়মাইললৈকে যোৱা পথ। এতিয়া গোটেই ঘটনাটো আচলতে নিশাৰ ভাগত কেনেধৰণে সংঘটিত হ'ব পালে, সেয়া আছিল নিশা প্ৰায় 3:30-4 বজাৰ ঘটনা। আৰু এইফালৰ পৰা যদিহে ময়ূৰে আচলতে দেখুৱাবলৈ অনুৰোধ জনাম যে এই স্থান যি দেখিবলৈ পাইছে খানাপাৰাৰ পৰা, এয়া যি জি এছ ৰোড অভিমুখে আহিছিল এখন ক'লা ৰঙৰ স্কৰ্পিঅ', এয়া এখন ক'লা ৰঙৰ স্কৰ্পিঅ' ইতিমধ্যে আমাৰ কেমেৰাৰ আগতে গৈছে। ঠিক তেনেধৰণে ফুল স্পীডত অভাৰ স্পীডত আচলতে আহিছিলে এখন স্কৰ্পিঅ', আৰু আনটো ফালৰ পৰা অৰ্থাৎ 6 মাইলৰ পৰা আহিছিল, এই দিশৰ পৰা আহিছিল আন এখন বগা ৰঙৰ স্কৰ্পিঅ'। আৰু এই দুখন স্কৰ্পিঅ' আচলতে দুয়োখনে অভাৰ স্পীডত থকাৰ ইতিমধ্যে সন্দেহ প্ৰকাশ কৰিছে ৰাইজে। আৰু তাৰ পিছতে আহি যেতিয়া এই স্থানেৰে আচলতে টাৰ্ণ ল'বলৈ ধৰিছিল, এই যিহেতু টাৰ্ণ ল'বলৈ ধৰিছিল, ইউ টাৰ্ণ লোৱা সময়তে সেই ক'লা ৰঙৰ স্কৰ্পিঅ'খনে আচলতে খুন্দা মাৰে, কাৰণ তেতিয়া ৰাজপথ প্ৰায় খালী আছিল, গুৱাহাটীৰ ৰাজপথ খালী আছিল। আৰু সেই সময়তে এই ঘটনা সংঘটিত হয়। আৰু দেখিবলৈ পাইছে যে কি ধৰণৰ এটা দৃশ্যাংশ আপোনালোকে দেখিছে, যে এই যিসমূহ চিৰি আছিলে ফুটব্ৰিজৰ, এই সম্পূৰ্ণ স্পীডত থকাৰ কাৰণে এই গোটেই আচলতে ইয়াৰ ওপৰত উঠি যায় আৰু তাৰ পৰা বাগৰি পৰে, যাৰ ফলত যথেষ্ট পৰিমাণে ক্ষতিগ্ৰস্ত হয়, বাহনখন এক প্ৰকাৰ চুৰমাৰ হৈ যায়। তাৰ লগতে স্কৰ্পিঅ', ক'লা ৰঙৰ স্কৰ্পিঅ'খনত থকা যি আচলতে খানাপাৰাৰ অভিমুখে আহিছিল, সেই স্কৰ্পিঅ'খনত থকা সেই 3গৰাকী লোক আছিল সেই ক'লা ৰঙৰ স্কৰ্পিঅ'খনত, তাৰ 2গৰাকী যুৱতী আছিল আৰু 1গৰাকী যুৱক আছিল। সেই যুৱকজনে আছিল চালক ৰূপে, আৰু সেই চালকজন আৰু যিজন কো ড্ৰাইভাৰ বা কাষৰ ছিটত থাকে সেই 2গৰাকী আচলতে মৃত্যু খাব দিব লগা হয়। আৰু আনজন যিজন পিছপিনে বহি আছিল সেইগৰাকী যুৱতীৰো আচলতে মৃত্যু হোৱা নাই। সেইগৰাকী যুৱতী আহত সংকটজনক অৱস্থাত আছে, জি এম চিএইচত চিকিৎসাধীন হৈ আছে, সেয়া জানিবলৈ পোৱা গৈছে। আৰু এয়া দেখিবলৈ পাইছে যে বাহনৰ এয়া চূৰ্ণ বিচূৰ্ণ অৱস্থাত যিধৰণে পৰি আছে সেয়া দেখিবলৈ পাইছে। এয়া যি ফুটব্ৰিজৰ টাইলছ পৰ্যন্ত ভাঙি ইয়াত পৰি আছে, এনেধৰণে মুঠৰ ওপৰত ক'লা ৰঙৰ যিখন স্কৰ্পিঅ' আছিল সেই স্কৰ্পিঅ' বাহনখন সম্পূৰ্ণৰূপে এক প্ৰকাৰ চূৰ্ণ বিচূৰ্ণ হোৱা দেখা পোৱা গৈছে। আনহাতে যিখন বগা ৰঙৰ স্কৰ্পিঅ' আছিল 6 মাইল দিশৰ পৰা অহা এই স্থানত টাৰ্ণ ল'বলৈ ধৰা, এয়া যুৱতীৰ চেণ্ডেল পৰ্যন্ত এই স্থানতে পৰি আছে। কিমান ভয়াৱহ আচলতে সেই ঘটনা, এই দৃশ্যাংশসমূহ দেখিয়ে হয়তো আপোনালোকে অনুমান কৰিব পাৰিছে, এই দৃশ্যাংশসমূহ দেখিয়ে হয়তো আপোনালোকে বুজিব পাৰিছে। আনফালে যদিহে দেখুৱাই যে এয়া গাড়ীৰ লাইট পৰ্যন্ত পৰি আছে মুঠৰ ওপৰত, কিমান স্পীডত আহিছিল সেয়া এতিয়ালৈকে যদিও বা ক'ব পৰা হোৱা নাই, হয়তো চি চি টিভি ভিজুৱেল আমি কিছু সময় পিছত পাবও পাৰোঁ। সেয়া আনটো প্ৰান্তলৈকে আচলতে গাড়ীৰ ভগ্নাংশ, গাড়ীৰ সৰু সৰু ভাঙি যোৱা অংশ ইয়াতে পৰি থকা পৰিলক্ষিত হৈছে। আৰু নিশাৰ ভাগত দিছপুৰ আৰক্ষী আহি উপস্থিত হৈছিল, তেওঁলোকে বাহন দুখন জব্দ কৰাৰ লগতে সংকটজনক অৱস্থাত আচলতে ভৰ্তি কৰোৱা হৈছে। যিখন বগা ৰঙৰ স্কৰ্পিঅ' আছিল সেই বগা ৰঙৰ স্কৰ্পিঅ'খনৰ চালকগৰাকীক, আৰু লগতে যি ক'লা ৰঙৰ স্কৰ্পিঅ'ৰ আন এগৰাকী যুৱতী আছিল সেই যুৱতীগৰাকীকো আচলতে ভৰ্তি কৰোৱা হৈছে জি এম চিএইচত। এয়া সম্পূৰ্ণৰূপে যি ৰেলিং আছিল বা যি এয়া অভাৰ ফুটব্ৰিজৰ যি ধৰণৰ এই স্থানসমূহো আচলতে সম্পূৰ্ণৰূপে ভাঙি চূৰ্ণ বিচূৰ্ণ হোৱা পৰিলক্ষিত হৈছে। ৰেলিং পৰ্যন্ত এনেধৰণে ভাঙি যোৱা পৰিলক্ষিত হৈছে, মুঠৰ ওপৰত এই স্থানত ওপৰত উঠি গৈছিল, এক প্ৰকাৰ উৰি যোৱা বুলি আমি যিটো কওঁ ফুল স্পীডত আহিলে, সেই তেনেকুৱা ধৰণৰ এটা ঘটনা হৈছিল। আৰু যাৰ ফলতেই এই গোটেই ঘটনাটো, মই অকণমান যদিহে সম্ভৱ হয় মতামত ল'বও চেষ্টা কৰিম যিসকল লোক আছে উপস্থিত আছে তেওঁলোকৰ সৈতেও, কাৰণ তেওঁলোকে হয়তো খবৰটো পাইছে আছিলে নেকি। আপুনি কোন আছিলে? আপুনি কিমান ভয়াৱহ হ'ব পাৰে, বহুতো ভয়ংকৰ আৰু এইটো হৈ থাকে মাজে মাজে, শুনিছে গোটেই ঘটনাটো? শুনি আজিতো মই শুনা নাই, মানে শুনিছোঁ কি এনেকৈ হৈ থাকে। আমি চবতো দোকান কৰোঁ, ৰাতিত নাথাকোঁ না, দিনত থাকোঁ ইয়াতে।
মই আসলে নিখার ভাগত সংঘটিত হয়েছিল কারণে স্থানীয় লোক উপস্থিত নাছিল আর সেয়াই হয়তো এটা তেওঁলোকৰ বাবে বেয়া দিক হল কারণ নিখার রাজপথ সম্পূর্ণরূপে খালি হয়ে আছিল আর সেই খালি রাজপথতে তেওঁলোকে আসলে ওভার স্পীডত আহিবলৈ যত্ন করলে হয়তো এখর উপর আছিল সেয়া ইতিমধ্যে সকলে উল্লেখ করেছে কালি নিখার ভাগত আরক্ষী উল্লেখ করেছে আর হয়তো সেই চালকজন সুরাসক্ত অবস্থা থাকা বলেও এক প্রকার সন্দেহ করেছে কারণ যি সময়ত এই সেই ইউটার্ন লৈছিলে বগা বাহনখনে বগা রঙৰ স্কৰ্পিঅ' বাহনখনে সেই সময়ত হয়তো তেওঁ ধৰিব নোৱাৰিলে বা ব্ৰেক লগাব নোৱাৰিলে সেয়া উল্লেখ কৰিছে আৰু এনেধৰণে এতিয়া সম্পূৰ্ণ চূৰ্ণ বিচূৰ্ণ অৱস্থাত দেখা পোৱা গৈছে এই যি পদহেতু আছে বা ফুটব্ৰিজ আছে এইখন এনেধৰণে চূৰ্ণ বিচূৰ্ণ অৱস্থাত লগে লগে এই স্থানত পৰি ৰৈছে সেই কলা ৰঙৰ স্কৰ্পিঅ' বাহনখনৰ আচলতে ভগ্নাংশসমূহ আৰু বিশেষকৈ যদি ক'ব যাওঁ সেই কলা ৰঙৰ স্কৰ্পিঅ'খন আছিল সম্পূৰ্ণ এখন নতুন বাহন যাৰ ফলত সেই বাহনখনৰ নাম্বাৰ প্লেট পৰ্যন্ত লগোৱা হোৱা নাছিল আনফালে যদি দুৰ্ঘটনাগ্ৰস্ত হোৱা যিখন বগা ৰঙৰ স্কৰ্পিঅ' আছে সেই বগা ৰঙৰ স্কৰ্পিঅ'খনৰ নাম্বাৰ হয়তো বঞ্জিত আপুনি ইতিমধ্যে উল্লেখ কৰিছে তথাপি মই এবাৰ কৈ দিব বিচাৰিছোঁ সেই বাহনখনৰ নম্বৰ আছিল AA01EG0820 আৰু এতিয়ালৈকে সেই দুৰ্ঘটনাগ্ৰস্ত হোৱা বা মৃত্যু হোৱা আচলতে আহত নিহত কোনো লোকৰে এতিয়ালৈকে পৰিচয় উদ্ধাৰ হোৱা নাই নামসমূহ এতিয়া এই মুহূৰ্তলৈকে আহি পৰা নাই আৰু দেখিবলৈ পাইছে যে সম্পূৰ্ণৰূপে এক প্ৰকাৰ এই ৰেলিং খহি গৈছে আগলৈকে যাব চেষ্টা কৰিম আৰু সেই দৃশ্যাংশসমূহ দেখুৱাব গোটেই পৰিৱেশটো এনেধৰণে টাইলছ পৰ্যন্ত খহি গৈছে মই এয়া দেখুৱাইছোঁ গাড়ীৰ এই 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 যিখিনি স্থান দেখিছে যি স্থান এই মুহূৰ্তত মোৰে দেখি আছে দেখুৱাইছে এই স্থানৰ ওপৰেৰে আচলতে গাড়ীখন উঠি গৈছিল আৰু তাৰ পিছতেই তলত পৰি গৈছিল আৰু যাৰ ফলতে এই দুৰ্ঘটনাত যথেষ্ট পৰিমাণে ভয়াৱহ এটা দুৰ্ঘটনা এনেধৰণৰ বাতৰি আমি হয়তো দিব নিবিচাৰোঁ কিন্তু তাৰ পিছতো আমি দিব লগা হয় কিন্তু এনেধৰণে নিশাৰ ভাগত আচলতে কেইগৰাকীমান লোকৰ অভাৰ স্পীডতে এই ঘটনা সংঘটিত হৈছে আৰু এই সম্পূৰ্ণ এৰিয়াটোতে হৈছিল সেই গোটেই ঘটনা দুইখন বাহন পৰি আছিল নিশাৰ ভাগত প্ৰতি নিশাৰ ভাগত আচলতে এই স্থানত আৰু এয়া তেজ এতিয়ালৈকে দেখুৱাব নোৱাৰোঁ আমি তেজৰ চেকুৰাও পৰি আছে এই মুহূৰ্তলৈকে গতিকে এনেধৰণে এই ঘটনা সম্পূৰ্ণৰূপে আচলতে নিশাৰ ভাগত সংঘটিত হৈছিল আৰু এক প্ৰকাৰ দুগৰাকী লোক নিহত হৈছিলে দুগৰাকী লোক আনহাতে আহত হৈছিল আৰু ইয়াৰ গাড়ীৰ ভগ্নাংশসমূহ পৰি আছে আৰু এনেধৰণে নিশাৰ ভাগত এই ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হোৱা পৰিলক্ষিত হৈছিল।